আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে কেনেকৈ আপোনালোকেও নিগনি বা এন্দুৰৰ পৰা পৰিত্ৰাণ পাব। যিহেতু নিগনি বা এন্দুৰ হৈছে অতি অনিষ্টকাৰী প্ৰাণী আৰু যেতিয়া দোকান বা ঘৰত নিগনিয়ে উপদ্ৰৱ চলায় তেতিয়া বহুতো অশান্তিৰ সৃষ্টি হয়। আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কেইটামান সহজভাৱে ঘৰুৱা উপায় দিবলৈ চেষ্টা কৰিম, যিকেইটা ঘৰুৱা উপায়ৰ জৰিয়তে আপোনালোকেও আপোনালোকৰ ঘৰ নতুবা দোকানৰ পৰা নিগনি খেদি পঠিয়াব পাৰিব। তেন্তে বলকচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি লওঁ। প্ৰথম উপায়টোৰ কাৰণে আপোনালোকক প্ৰয়োজন হ'ব কপাহ। আপোনালোকে অলপমান কপাহ বা তুলা লৈ ল'ব আৰু সেইখিনি সৰু সৰুকৈ লাডু বনাই ল'ব। তাৰপিছত লাগিব পদিনাৰ পাত। পদিনাৰ পাত থেতেলিয়াই অলপমান ৰস উলিয়াই ল'ব আৰু সেই ৰসত কপাহৰ লাডুকেইটা জুবিয়াই ল'ব। আপোনালোকে যিসমূহ ঠাইত নিগনি বা এন্দুৰ প্ৰত্যক্ষ কৰে সেই ঠাইসমূহত সেই লাডুকেইটা ৰাখি দিব। তেতিয়া চাব কেইদিনমানৰ পাছতেই আপোনালোকৰ ঘৰ নতুবা দোকানৰ পৰা নিগনি পলাই পত্ৰং দিব। এতিয়া দ্বিতীয় উপায়টোৰ কাৰণে আপোনালোকক প্ৰয়োজন হ'ব পিঁয়াজ। আপোনালোকে ঘৰতেই পাই যাব আৰু কেইটামান পিঁয়াজ ল'ব। আপোনালোকে কাটি ল'ব, পাৰিলে অলপমান খুন্দি ল'লেও বেয়া নহয়। তাৰপিছত যিসমূহ ঠাইত নিগনি বা এন্দুৰ অহা যোৱা কৰে সেই ঠাইসমূহত আপোনালোকে খুন্দি লোৱা পিঁয়াজৰ পেষ্ট অলপ অলপকৈ ৰাখি দিব। তেতিয়াও নিগনি পলাই পত্ৰং দিব, কিয়নো পিঁয়াজৰ গোন্ধ নিগনি বা এন্দুৰে সহ্য কৰিব নোৱাৰে। বন্ধু বান্ধৱীসকল, এতিয়া আপোনালোকক তিনি নম্বৰৰ উপায়টোৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। তিনি নম্বৰৰ উপায়টোৰ কাৰণে আপোনালোকক প্ৰয়োজন হ'ব তেজপাত। আমি সকলোৱে ৰন্ধনৰ বাবে ব্যৱহাৰ কৰা তেজপাতৰ গোন্ধ আমি সকলোৱে ভাল পাওঁ, কিন্তু নিগনি বা এন্দুৰে সহ্য কৰিব নোৱাৰে। গতিকে আপোনালোকে নিগনি বা এন্দুৰ অহা যোৱা কৰা পথত যদি তেজপাত ৰাখে তেতিয়াও ঘৰৰ পৰা নিগনি দূৰ হয়। চাৰি নম্বৰৰ উপায়টোৰ কাৰণে আপোনালোকক প্ৰয়োজন হ'ব বেকিং চ'ডা বা পাউডাৰ। আপোনালোকে অলপমান বেকিং পাউডাৰ আনি ল'ব। তাৰপিছত সেইখিনি আপোনালোকে যিসমূহ ঠাইত নিগনি থাকে বা নিগনি অহা যোৱা কৰে বা এন্দুৰ আহে সেই ঠাইসমূহত ছটিয়াই দিব। আপোনালোকে ঘৰ বা দোকানৰ চাৰিওকোণত যদি অকণমানকৈ বেকিং পাউডাৰ পেলাই থয় তেতিয়াও নিগনি অহা বন্ধ হ'ব, কাৰণ নিগনি বা এন্দুৰে সেই পাউডাৰৰ গোন্ধ সহ্য কৰিব নোৱাৰে। এতিয়া জানোৱা হওক পাঁচ নম্বৰৰ উপায়টোৰ কথা। পাঁচ নম্বৰৰ উপায়টোৰ কাৰণে আপোনালোকক প্ৰয়োজন হ'ব পদিনাৰ পাত। পদিনাৰ পাতকেইখিলামান খুন্দি বা থেতেলিয়াই যদি আপুনি নিগনি বা এন্দুৰ অহা ঠাইত ৰাখে তেতিয়াও নিগনিৰ উপদ্ৰৱ কমি যায়। বন্ধু বান্ধৱীসকল, পদিনাৰ যি গোন্ধ ওলায় সেই গোন্ধ নিগনি বা এন্দুৰে সহ্য কৰিব নোৱাৰে। বন্ধু বান্ধৱীসকল, একেবাৰে অৱশেষত ছয় নম্বৰৰ উপায়টোৰ কাৰণে আপোনালোকক প্ৰয়োজন হ'ব লং। তাৰ কাৰণে আপোনালোকে লং কেইটামান লৈ ল'ব আৰু কপাহী কাপোৰত টোপোলা টোপোলাকৈ বান্ধি ঠায়ে ঠায়ে ৰাখি দিব। তেনেকুৱা কৰিলে আপোনাৰ ঘৰৰ পৰা নিগনি বা এন্দুৰ পলাই পত্ৰং দিব। বন্ধু বান্ধৱীসকল, আপোনালোকে আজিৰ ভিডিঅ'টোত জানিবলৈ পোৱা এই ছটা বিশেষ ঘৰুৱা উপায় যদি আপুনি কৰে তেন্তে আপোনালোকৰ ঘৰলৈ কেতিয়াও নিগনি বা এন্দুৰ আহিব নোৱাৰে। আচলতে নিগনি আৰু এন্দুৰৰ উপদ্ৰৱৰ পৰা আপুনি পৰিত্ৰাণ পাব। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আজিৰ এই ভিডিঅ'টো আপোনালোক সকলোৱে নিশ্চয় ভাল পালে। যদি ভাল পালে এটা লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিব যাতে আমাৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে সকলোতকৈ আগতীয়াকৈ পায়। আৰু আজিৰ এই ভিডিঅ'টো ইমানতেই সামৰণি মাৰি পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। চাই থাকিব আমাৰ ভিডিঅ'সমূহ। আজিলৈ ইমানেই, ধন্যবাদ।